Hello students, welcome back to our YouTube channel. Aji ami ei video tut class 8 or bayu aru pani pradukhan lesson tu prashna uttor malochona korim. Prathomote ase samuttor dia. Bayu pradukhan bolile ki buja? Keitaman bayu pradukhanor udahoron dia. Bayu opokari ba dukhito hua duke bayu pradukhan bole. Keitaman bayu pradukhanor udahoron hol jan bahonor pra ulua dhua, uddyogor pra ulua dhua, ei homohot kichuman olagotil poratto thake. আৰু এইবোৰে বায়ু প্ৰদূষণ কৰে ঠিকে এবোৰ হৈছে বায়ু প্ৰদূষণৰ এটা উদাহৰণ এলপিজি আৰু সিএনজিৰ সম্পূৰ্ণ প্ৰকাশ ৰাখি লিখা ইহঁতৰ বৈশিষ্ট্য কি এলপিজিৰ সম্পূৰ্ণ প্ৰকাশ ৰাখি হৈছে লিকুইফাইড পেট্ৰলিয়াম গেছ আৰু সিএনজিৰ সম্পূৰ্ণ প্ৰকাশ হৈছে কম্প্ৰেছ ন্যাচৰেল গেছ LPG আৰু CNG ব্যৱহাৰ কৰিলে প্ৰদূষণ কম হয় ইয়াৰ ব্যৱহাৰৰ ফলত বহুতো ইন্ধনো ৰাহি হয় তাৰ পিছত আছে আগ্নেয়গিৰি উৎকিৰণৰ ফলত কি কি প্ৰদূষক নিৰ্গত হয় আগ্নেয়গিৰি উৎকিৰণৰ ফলত ধোঁৱা লাভা আদি প্ৰদূষক নিৰ্গত হয় ওজন স্তৰ আমাৰ বাবে কিয় প্ৰয়োজনীয় ওজন স্তৰ আমাৰ বাবে প্ৰয়োজনীয় কাৰণ সূৰ্যৰ পৰা অহা অতি বেগুনীয়া ৰশ্মিৰ পৰা ওজন স্তৰে আমাক ৰক্ষা কৰে আৰু এই অতি বেগুনীয়া ৰশ্মি আমাৰ শৰীৰৰ কাৰণে অতি ক্ষতিকাৰক CFC মানে কি ইয়াক কি কামত ব্যৱহাৰ কৰা হয় CFCৰ অপকাৰিতা উল্লেখ কৰা CFC মানে হ'ল ক্লৰোফ্লোৰোকাৰ্বন ইয়াক হিট তাপ নিয়ন্ত্ৰক যন্ত্ৰ ফ্ৰিজ আৰু সুগন্ধি স্প্ৰেড ব্যৱহাৰ কৰা হয় ইয়াৰ অপকাৰিতা হৈছে এই ক্লৰোফ্লোৰোকাৰ্বনে আমাক সুৰক্ষা দিয়া অজন স্তৰ ধ্বংস কৰিছে আৰু যাৰ ফলত অতি বেঙুনীয়া ৰশ্মি পাৰ হৈ আমাৰ পৃথিৱীত পৰিছেহি আৰু তাৰ ফলত আমাৰ মানুহৰ বহুতো ৰোগ হ'বলৈ ধৰিছে তলত দিয়াবোৰৰ ভিতৰত কোনটো সেউজ কি হওক গেছ নহয় কাৰ্বন ডাই অক্সাইড ছালফাৰ ডাই অক্সাইড মিথেন নাইট্ৰজেন দ্ৰৱটো হ'ব ছালফাৰ ডাই অক্সাইড তাৰপিছত আছে বিশুদ্ধ বায়ু আৰু প্ৰদূষিত বায়ুৰ মাজৰ পাৰ্থক্য উল্লেখ কৰা উত্তৰ বিশুদ্ধ বায়ু আৰু প্ৰদূষিত বায়ুৰ মাজৰ পাৰ্থক্যসমূহ হ'ল বিশুদ্ধ বায়ুত ধূলিকণা আৰু ধোঁৱা নাথাকে আনহাতে প্ৰদূষিত বায়ুত ধূলিকণা আৰু ধোঁৱা যথেষ্ট পৰিমাণে থাকে বিশুদ্ধ বায়ুত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি নহয় আনহাতে প্ৰদূষিত বায়ুত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি হৈ যায় বিশুদ্ধ বায়ু সাধাৰণতে বীজাণুমুক্ত বুলি ধৰা হয় আনহাতে প্ৰদূষিত বায়ুত বেমাৰৰ বীজাণু থাকিব পাৰে নেক্সট কুৱেশ্যনটো আছে প্ৰধান বায়ু প্ৰদূষণৰ উৎসসমূহ আলোচনা কৰা প্ৰধান বায়ু প্ৰদূষণৰ উৎসসমূহ হৈছে কল কাৰখানাৰ পৰা ওলোৱা ধোঁৱা গাড়ীৰ পৰা ওলোৱা ধোঁৱা ইত্যাদি এচিড বৰষুণ কেনেদৰে সৃষ্টি হয় ই আমাক কেনেদৰে অপকাৰ কৰে ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন অক্সাইডে জলীয় বাষ্প আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ছালফিউৰিক এচিড আৰু নাইট্ৰিক এচিড উৎপন্ন কৰে এইবোৰ বৰষুণৰ সৈতে মিহলি হৈ এচিড বৰষুণৰ সৃষ্টি কৰে এচিড বৰষুণে আকৌ আমাক বহুতো অপকাৰ কৰে এই অপকাৰসমূহ হ'ল এচিড বৰষুণে ঘৰৰ টিন মাৰ্বল আদিত ক্ষয়সাধন ঘটায় ঐতিহাসিক মঠ মন্দিৰবোৰৰ ক্ষতি সাধন কৰে উদ্ভিদ বা কৃষিৰ ওপৰত এচিড বৰষুণ পৰিলে সেইসমূহ অনিষ্ট সাধন হয় আৰু পানীত এচিড বৰষুণ পৰিলে জীৱ জন্তুৰ খোৱা পানীত আম্লিক গুণ বাঢ়ি যায় আৰু জীৱ জন্তুৰ অনিষ্ট হয় নেক্সট কুৱেশ্যন সেউজগৃহ প্ৰভাৱৰ বিষয়ে এটা টোকা যুগুত কৰা সূৰ্যৰ পোহৰ শক্তি পৃথিৱী পৃষ্ঠই শোষণ কৰে তাৰ লগতে পৃথিৱীৰ পৃষ্ঠই কিছু পোহৰ শক্তি পুনৰ বিকিৰণ কৰিলে তাৰ এটা অংশ বায়ুমণ্ডলে ধৰি ৰাখে বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইড আৰু জলীয় বাষ্প এই কাম কৰে ফলত বায়ুমণ্ডল এক নিৰ্দিষ্ট উষ্ণতালৈ উত্তাপিত হৈ পোহৰ শক্তি বা তাপ শক্তি ধৰি ৰাখে আৰু ইয়াকে সেউজগৃহ প্ৰভাৱ বুলি কোৱা হয় নেক্সট কুৱেশ্যন গোলকীয় উষ্ণতা বুলিলে কি বুজায় ইয়াৰ কাৰণ আৰু প্ৰভাৱ ব্যাখ্যা কৰা পৃথিৱীৰ বায়ুমণ্ডলৰ গড় তাপমাত্ৰা বৃদ্ধি হোৱাকে গোলকীয় উষ্ণতা বোলে জীৱাশ্ম ইন্ধন দহনৰ ফলত বনাঞ্চল ধ্বংসৰ ফলত গোলকীয় উষ্ণতা বৃদ্ধি হ'ব পাৰে আৰু ইয়াৰ প্ৰভাৱসমূহ হ'ল বৰষুণৰ ধৰণ কৃষি উদ্ভিদ আদিৰ ওপৰত বিক্ষিপভাৱে প্ৰভাৱ পেলায় বায়ু প্ৰদূষণে কিদৰে তাজমহলৰ ওপৰত প্ৰভাৱ পেলাইছে আলোচনা কৰা উত্তৰটো হ'ব
বায়ু প্ৰদূষণৰ ফলত তাজমহলৰ মাৰ্বলবোৰ ক্ষয়প্ৰাপ্ত হৈছে, যাৰ বাবে তাজমহলৰ বগা ৰং হালধীয়া হৈ পৰিছে। কাৰ্বন ডাই অক্সাইড উদ্ভিদৰ বাবে অতি প্ৰয়োজনীয়। এই গেছ বায়ু প্ৰদূষক হ'ব পাৰেনে? যদি পাৰে কিদৰে হ'ব পাৰে? লিখা উত্তৰ, কাৰ্বন ডাই অক্সাইড উদ্ভিদৰ বাবে অতি প্ৰয়োজনীয়। কাৰ্বন ডাই অক্সাইডৰ ফলতে উদ্ভিদে আলোক সংশ্লেষণ কৰি নিজৰ বাবে আহাৰ প্ৰস্তুত কৰে। মানুহে এৰি দিয়া কাৰ্বন ডাই অক্সাইড উদ্ভিদে গ্ৰহণ কৰে, সেইবাবে কাৰ্বন ডাই অক্সাইড উদ্ভিদৰ বাবে অতি প্ৰয়োজনীয়। বায়ু প্ৰদূষণ ৰোধৰ বাবে তুমি কি কি ব্যৱস্থা হাত ল'বা? ব্যাখ্যা উত্তৰ, বায়ু প্ৰদূষণ ৰোধৰ বাবে গাড়ীত পেট্ৰল ডিজেলৰ পৰিৱৰ্তে CNG ব্যৱহাৰ কৰিব লাগে। উদ্যোগবোৰৰ CNG আৰু LPG ব্যৱহাৰ কৰিব লাগে। এইসমূহ ব্যৱস্থা গ্ৰহণ কৰিলে বায়ু প্ৰদূষণ ৰোধ কৰাটো সম্ভৱপৰ হ'ব। নেক্সট কুৱেশ্যন, পানী প্ৰদূষণ বুলিলে কি বুজা? পানী প্ৰদূষকৰ কেইটামান উদাহৰণ দিয়া। পানীত অপকাৰী পদাৰ্থ মিহলি হৈ ব্যৱহাৰৰ অনুপযোগী হোৱাকে পানী প্ৰদূষণ বোলে। পানীত মিহলি হোৱা আৱৰ্জনা, বিষাক্ত ৰাসায়নিক পদাৰ্থ, পলস আদিয়ে হ'ল পানীৰ প্ৰদূষক। নেক্সট, পানী প্ৰদূষণৰ মুখ্য কাৰকসমূহ কি কি? পানী প্ৰদূষণৰ মুখ্য কাৰকসমূহ হ'ল নলা নৰ্দমাত পেলোৱা জাবৰ, কল কাৰখানাৰ পৰা ওলোৱা লেতেৰা পানী ইত্যাদি। পানী প্ৰদূষণৰ পৰা হ'ব পৰা ৰোগসমূহৰ বিষয়ে আলোচনা কৰা। উত্তৰটো হৈছে জণ্ডিচ, টাইফয়েড, কলেৰা আদি ৰোগ পানী প্ৰদূষণৰ বাবে হয়। ভূজল কিদৰে প্ৰদূষিত হয়? উত্তৰ, কল কাৰখানাৰ পৰা ওলোৱা লেতেৰা পানী সুৰুঙাইদি মাটিৰ ভিতৰলৈ সোমাই যায়। পুখুৰী, নলা আদিত জাবৰ পেলোৱা আদি কাৰণত এই ভূজলসমূহ প্ৰদূষিত হয়। পৰিষ্কাৰ স্বচ্ছ পানী খোৱাৰ উপযোগী, কথাষাৰ সম্পূৰ্ণ শুদ্ধনে? যদি নহয় কিয়? উত্তৰ, পৰিষ্কাৰ স্বচ্ছ পানী খোৱাৰ উপযোগী, কাৰণ বিশুদ্ধ পানী নাখালে আমাৰ বহুতো বেমাৰ হ'ব পাৰে। পৰিষ্কাৰ পানীত কোনো ধৰণৰ বীজাণু নাথাকে আৰু বীজাণুমুক্ত পানী খোৱাৰ উপযোগী হয়। নেক্সট, খোৱা পানী কিদৰে বিশুদ্ধ কৰিব পাৰি? উত্তৰ, খোৱা পানী গৰম কৰিলে তাত থকা বীজাণুবোৰ নাইকিয়া হয়, গতিকে খোৱা পানী উতলাই বিশুদ্ধ কৰিব পাৰি। এচিড বৰষুণে পানীৰ আম্লিকতা সলনি কৰিব পাৰেনে? উত্তৰ, এচিড বৰষুণে পানীৰ আম্লিকতা সলনি কৰিব পাৰে। নেক্সট প্ৰশ্ন, পানীত পোষক দ্ৰব্যৰ বৃদ্ধিয়ে কেনেকৈ জলজ জীৱৰ ওপৰত প্ৰভাৱ পেলাব পাৰে? ব্যাখ্যা কৰা। উত্তৰটো হৈছে খেতিপথাৰত ব্যৱহাৰ কৰা ৰাসায়নিক সাৰবোৰ পানীত দ্ৰৱীভূত হয়। সাৰত থকা অতিৰিক্ত নাইট্ৰেট আৰু ফচফেটবোৰ পানীত বৈ গৈ পুখুৰী, হ্ৰদত বা অন্য পানী জমা হৈ থকা অঞ্চলত পৰেগৈ। এই নাইট্ৰেট আৰু ফচফেট যৌগবোৰে পানীত থকা শেলাইৰ বৃদ্ধিত সহায় কৰে, গতিকে সেই পানীত এই ঘাঁহজাতীয় উদ্ভিদৰ পৰিমাণ অতিপাত বৃদ্ধি ঘটে। যেতিয়া এইবোৰ মৰে তাত থকা বেক্টেৰিয়াই খাদ্য হিচাপে গ্ৰহণ কৰে, বেক্টেৰিয়াৰো বৃদ্ধি ঘটে, ফলত পানীত থকা দ্ৰৱীভূত এই বেক্টেৰিয়াই আহাৰ গ্ৰহণ কৰে। পানীত দ্ৰৱীভূত অক্সিজেনৰ পৰিমাণ কমি যায়, ফলত তাত থকা জলজ প্ৰাণীবোৰো জীৱন ধাৰণৰ ক্ষেত্ৰত সংকটে দেখা দিয়ে। নেক্সট প্ৰশ্ন, পানীৰ প্ৰদূষণ ৰোধ কৰিবৰ বাবে কি কি ব্যৱস্থা ল'ব লাগে তাৰ ওপৰত এটি টোকা যুগুত কৰা। এতিয়া উত্তৰটো হ'ব কীটনাশক দৰৱ ব্যৱহাৰৰ পৰিৱৰ্তে কীটৰ জৈৱিক নিয়ন্ত্ৰণৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগিব। গোবৰ গেছ প্ৰকল্প স্থাপন কৰি বৰ্জিত মলমূত্ৰ নাইবা আন আন পদাৰ্থসমূহৰ পুনৰাৱৰ্তন কৰা প্ৰয়োজন। প্ৰাকৃতিক পানীৰ উৎসবিলাক ভালদৰে সংৰক্ষণ কৰা উচিত। কল কাৰখানাসমূহ এই উৎসবিলাকৰ পৰা আঁতৰত থকাটো প্ৰয়োজনীয়। নদ নদী, পুখুৰী আদিত গা ধোৱা নতুবা কাপোৰ ধোৱাৰ পৰা বিৰত থাকিব লাগে। বৰষুণৰ পানী খাল নাইবা নলা নৰ্দমাৰ জৰিয়তে নিৰ্দিষ্ট ঠাইলৈ যাবলৈ দিব লাগে, যাতে ই খোৱা পানীৰ উৎসবিলাক দূষিত নকৰে। উদ্যোগসমূহে যাতে বৰ্জিত পদাৰ্থসমূহ পানীত পেলাই পানী প্ৰদূষিত কৰিব নোৱাৰে তাৰ বাবে আইন প্ৰণয়ন কৰিব লাগে। গতিকে পানীৰ প্ৰদূষণ ৰোধ কৰিবৰ বাবে এইসমূহ ব্যৱস্থা ল'লে আমি সফলতা অৰ্জন কৰিব পাৰিম। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'লৈ আকৌ আহিম তোমালোকৰ মাজত। থেংক ইউ।